Hi friends, আজি মই এটা পুৰণি গীত যেটো গান জেপি দাসৰ মানে ফেভাৰিট সং সব ষ্টেজতে হেতু গীত গায় আৰু তো সেই গীতটো হৈছে পৰিচয় বিহীন তো পৰিচয় বিহীনৰ মই ফাৰ্স্ট ইন্ট্ৰোটো তাৰপিছত স্ট্ৰামিং কৰ্ড এইখিনি দি দিম আৰু ইয়াৰ যেটো মাজত এটা ইন্টাৰলিউড আছে সেই লিডটো ইলেক্ট্ৰিক গিটাৰ আছে সেই পাৰ্টটো নেক্সট লেসন কৰি বনাই আনিম হেতু ইলেক্ট্ৰিকত বজায় মই একস্টিকত বজা যিখিনি পাৰ আছে সেইখিনি মই দুখাই দিম তো বেছি দেৰি নকৰো লেসনটো আৰম্ভ কৰো ফাৰ্স্ট প্লাকিংটো আছে আমাৰ ডি মেজৰ পৰা ডি মেজৰ গানটো ফাৰ্স্ট ইন্ট্ৰোটো প্লাকিং এটা আছে প্লাকিংটো হৈছে এইটো প্লাস প্লাকিংটো আছে এইখিনি মই স্ক্ৰীনত মই দেখাই দিম কৰ্ড কেটা কি পৰি আছে প্লাকিংটোৰ লগত তো বেছি দেৰি নকৰো এইটো প্লাকিংটো মই ষ্টাৰ্ট কৰিছো থাৰ্ড ষ্ট্ৰিং আৰু সেকেন্ড ষ্ট্ৰিং এনেকৈ ধৰিব লাগিব ফাৰ্স্ট ষ্ট্ৰিং থাৰ্ড ষ্ট্ৰিং থাৰ্ড নাম্বাৰ ষ্ট্ৰিং তাৰপিছত সেকেন্ড ষ্ট্ৰিং সেকেন্ড ফিংগাৰ দি ধৰিব লাগিব আৰু ওপেন ফাৰ্স্ট ষ্ট্ৰিংটো ওপেন তো হেতু এনেকৈ ধৰি ফোৰ্থ ফিংগাৰ জিত এনেকৈ ধৰিব লাগিব বাকি সব খোলা থাকিব এইটো পজিশনত জি পৰা ষ্টাৰ্ট হ'ব ফোৰ্থ ষ্ট্ৰিঙৰ পৰা ষ্টাৰ্ট হ'ব ফোৰ্থ ষ্ট্ৰিং ফোৰ্থ ফিংগাৰ তাৰপিছত থাৰ্ড ষ্ট্ৰিং ফাৰ্স্ট ফিংগাৰ সেকেন্ড ষ্ট্ৰিং সেকেন্ড ফিংগাৰ বাকি সব ওকে থাকিব আমি বজাব লাগিব জি ফোৰ্থ ষ্ট্ৰিঙৰ পৰা নেক্সট ফোৰ্থ ষ্ট্ৰিঙৰ থাৰ্ড ফিংগাৰেদি ফোৰ্থ ফ্ৰেটত এগেইন জি তাৰপিছত A7 এগেইন G তাৰপিছত A7 again G থাৰ্ড ষ্ট্ৰিং আৰু সেকেন্ড ষ্ট্ৰিংটো কমন হোল্ড কৰি ৰাখিলে হ'ল বাকি ফোৰ্থ ষ্ট্ৰিঙৰ যি নট দুটা বাজি আছে এই দুটা নট ফোৰ্থ নট দুটা বজাব লাগিব তো ফাৰ্স্ট ফোৰ্থ ফিংগাৰেদি আমি জি2 বজাইছো জি এফ শাৰ্প G A7 next যেটো এনেকৈ ধৰিব লাগিব তাৰপিছত জি নট টু থাৰ্ড ফ্ৰেটৰ ফাৰ্স্ট ষ্ট্ৰিঙত এইটো ফোৰ্থ ফিংগাৰেদি পুল অফ কৰিব লাগিব নেক্সট সেকেন্ড ষ্ট্ৰিংটো ওপেন সেকেন্ড ফ্ৰেটৰ পৰা দেখাই দিছো তাৰপিছত এই নট দুটা জি শার্প ওপেন ই জি এই বস্তুখিনি এই নট কেটা আমি বজাইছো ইয়াত মই ধৰি পেলাই বজাইছো এনেকৈ গানটোৰ কৰ্ডখিনি মই দেখাই দিছোঁ গানটোৰ বেছি টান নহয় ইণ্টাৰলিউডটোত অকণমান কৰ্ড কেইটা বেলেগকৈ আহে
স্থায়ীটোত গানটোৰ কৰ্ডকেইটা বেছি টান নহয় 4টা 5টা কৰি দিব পাৰে প্ৰথমতে মই কৰ্ডকেইটা দেখাই দিছোঁ D, that's what it was G, that's what E minor, again D, that's what D out of the bar, that's what A, that's what 7. What that? Da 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 da. Next, strumming method মই পিছত দেখাই দিয়েছো অন্তৰা কৰ্ডখিনি মই দেখাই দিছো এবাৰ অন্তৰা কৰ্ডখিনি F sub minor D7 D dominant 7 G major again D D F sub D7, D dominant 7. A major. B flat major. Again A. এইকেইটা অন্তৰাৰ কৰ্ডখিনি মই আৰু এবাৰ ষ্ট্ৰামিং কৰি পেলাই দেখাই দিছোঁ chord তাছত again Porisoy Bihinত গুজি যাব মই strumming পেটাৰ্ণটো দেখাই দিছো strumming টো আহিব D2 chord কেইটাটো গম পাইছে সেই chord কেইটা চেঞ্জ হৈ থাকিব strumming হৈছে আৰু স্লো কৰি বজাই দিছো তো আজিৰ লেসনটো এইখিনি আছিল যদি লেসনখিনি মোৰ ভাল পাইছে আপোনালোকে লাইক শেয়াৰ সাবস্ক্ৰাইব আৰু কমেন্ট কৰি জনাব আৰু আপোনালোকৰ যিখিনি মৰম পত্ৰলৈকে পাই আছো এনেকৈ মৰম কৰি থাকিব নেক্সট ভিডিওটো অতি সোনকালে লৈ অহাৰ কাৰণে চেষ্টা কৰিম ৰিসেন্টলি মোৰ ভৰিৰ এটা অপাৰেশ্যন গৈছে যোৱা বছৰ আঁঠুৰ পেটেলাটো ভাঙি গৈছিল তো তাৰে অপাৰেশ্যন কৰিছিলো তো য'ত ষ্টিক লগাই দিছিল ষ্টিক দুডাল লাষ্ট মই পূজাৰ সময়ত উলিয়াই দিলোঁ তো তাৰ কাৰণে অপাৰেশ্যনৰ কাৰণে মোক ৰেষ্ট দি থৈ দিছে তো এইটো কাৰণে মই এতিয়া ঘৰত বহি একষ্টিকতে বজাব লগা হৈছে বেলেগ বেলেগ বস্তুবিলাক মই ফিটিং কৰিব নোৱাৰা হৈছোঁ পৰীক্ষণৰ কাৰণে তো সেইটো কাৰণে অকণমান দেৰি হৈ আছে ভিডিঅ' নেক্সট ভিডিঅ' অতি সোনকালে অনাৰ কাৰণে চেষ্টা কৰিম থ্যাংকস ফৰ ৱাচিং হেভ এ নাইস ডে